মেন্টৰ গ্ৰেড 3 আজি জিকে পাৰ্টটো আমি সলভ কৰিব লৈছো কালি আমি ইংলিছৰ পাৰ্টটো কৰিছিলোঁ আজি জিকে পাৰ্টৰ 25টা কোৱেশ্চন কৰিম জিকে পাৰ্টটো হ'ব ইয়াতে প্ৰথম 25টা কোৱেশ্চন কি আছে চাই লওঁ কিমান উষ্ণতাত পানী ঘনত্ব সৰ্বোচ্চ হয় আমি জানো যে 100 ডিগ্ৰীত কি হয় পানী উতলে আৰু 0 ডিগ্ৰীত বৰফ হৈ যায় বহুতে বৰফ হোৱাটোকে ঘনত্ব বেছি হ'ব বুলি ভাবিছে কিন্তু নহয় আচলতে শুদ্ধ উত্তৰ হ'ব 4 ডিগ্ৰী চেণ্টিগ্ৰেড বৰফ হ'লে আচলতে কি হয় আয়তনটো বাঢ়ি যায় গতিকে সিহঁতৰ ঘনত্বটো কমিহে যায় আৰু শুদ্ধ উত্তৰ হ'ব আমাৰ 4 ডিগ্ৰী চেণ্টিগ্ৰেড নেক্সট কুৱেশ্যনটো কি আছে চাওঁ সমাজ বিজ্ঞানৰ কোনটো শাখাত সম্পত্তিৰ বিতৰণ উপভোগ সম্পৰ্কে অধ্যয়ন কৰা হয় এইটো আমি ডাইৰেক্ট জানো যে অৰ্থনীতি বিজ্ঞান ইকনমিক্সত কৰা হয় গোটেইখিনি কুৱেশ্যন নম্বৰ 3 সুধিছে নিম্নলিখিত তালিকাৰ পৰা স্বাভাৱিকভাৱে তেজস্ক্ৰিয় পদাৰ্থটো উলিয়াব দিছে আমাক স্বাভাৱিকভাৱে তেজস্ক্ৰিয় পদাৰ্থ হৈছে প্লুটোনিয়াম প্লুটোনিয়ামটো আমাৰ নিউক্লিয়াৰ ৰিয়েক্টৰত ব্যৱহাৰ কৰা হয় নিউক্লিয়াৰ ৰিয়েক্টৰ কুৱেশ্যন নম্বৰ 4 কুৱেশ্যন নম্বৰ 4 সুধিছে ভলীবলৰ প্ৰতিটো পক্ষত কিমানজন খেলুৱৈ থাকে এইটো সকলোৱে জানে 7জন খেলুৱৈ থাকে 6জন খেলুৱৈ থাকে কুৱেশ্যন নম্বৰ 5 নিম্নলিখিত নদীসমূহৰ কোনখন নদী হিমালয়ৰ পৰা উৎপত্তি নহয় সেইটো সুধিছে সিন্ধু নদীখন ক'ৰ পৰা উৎপত্তি হয় মানস সৰোবৰ এখন হিমালয়তে আছে মানস সৰোবৰ হিমালয়ৰ পৰাই হয় হিমালয়ৰ বস্তু হয় এইটো আৰু গংগাখন ক'ৰ পৰা উৎপত্তি হয় গংগোত্ৰীৰ পৰা গংগোত্ৰী ক'ত আছে ৱেষ্ট হিমালয় ৱেষ্ট হিমালয় পাৰ্ট হয় এইটো ঠিক তেনেদৰে আমাৰ আৰু এটা যমুনা আছে ইউ ৱেষ্ট হিমালয়ৰে পাৰ্ট হয় গতিকে শুদ্ধ উত্তৰ হ'ব আমাৰ নৰ্মদা নৰ্মদাটোত টিকচিন দিম নেক্সট কুৱেশ্যন নম্বৰ 6 1 জানুৱাৰী 2022 সাপেক্ষে অসমৰ বিত্তমন্ত্ৰীজনৰ নাম সুধিছিল এইটো অজন্তা নেওগ হ'ব কুৱেশ্যন নম্বৰ 8 সুধিছে দেশসমূহৰ কোনখন দেশে অসমৰ সীমা স্পৰ্শ কৰে এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব ভূটান ভূটানখনে আমাক অসমক চুই গৈছে বাকী কুৱেশ্যন নম্বৰ 9 কি আছে কোনখন আটাইতকৈ পূব দিশত আছে সেইটো সুধিছে এইটোৰ শুদ্ধ উত্তৰটো আমাৰ ভূপেন হাজৰিকাৰ সেইটোৱে হয় ইয়াক ঢলাশদিয়া দলং বুলিও আমি জানো ঢলাশদিয়া বুলি তাৰপাছত আমাৰ শৰাইঘাটখন ক'ত আছে কামৰূপ মেট্ৰ'ত আছে কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টত আছে কলিয়াভোমোৰা ক'ত আছে সকলোৱে জানে শোণিতপুৰত আছে শোণিতপুৰ আৰু নৰনাৰায়ণ সেতু এখন ক'ত আছে যোগীঘোপাত আছে যোগীঘোপা প্ৰশ্নত কেতিয়াবা এইকেইটাও সুধি দিব পাৰে অপশ্যনত থকাবোৰ সেইকাৰণে আমি গোটেইখিনি জানি লোৱাটো ভাল অপশ্যনত যি যি অপশ্যন দিয়া হৈ থাকে গোটেইখিনি আমি জানিব লাগে কুৱেশ্যন নম্বৰ 10 আছে ভাৰতবৰ্ষৰ কেইখন ৰাজ্যই অসমৰ সীমা স্পৰ্শ কৰে এইটো 7খন হয় আমাৰ 7 ভনী বুলি 6খন তাৰে 6খন হ'ল আৰু এখন এক্সট্ৰা আমাৰ ৱেষ্ট বেংগল এই 7খন টোটেল 7খন ৰাজ্যই আমাৰ অসমখন চুই যায় অসমৰ ৰাজ্যিক বৃক্ষ সকলোৱে জানে এইটো আমি ক্লাছ 3-4 পাই আহিছোঁ হুলুং গছ অসমৰ কোন ঠাইত পোৱামক্ক আৰু হয়গ্ৰীৱ মন্দিৰ আছে এইটো আমি একেবাৰে সহজ প্ৰশ্ন এইটো হ'ব আমাৰ হাজোত আছে ইমানখিনি ইয়াত বুজাবলগীয়া একো নাই ইয়াতে নেক্সট যোৰহাটৰ অৱশ্যে চাহ গৱেষণা কেন্দ্ৰৰ নামটো সুধিছে এইটো আমাৰ চাহ গৱেষণা কেন্দ্ৰটোৰ নাম আমাৰ টুকলাই হ'ব নেক্সট কুৱেশ্যন কি আছে চাওঁ কুৱেশ্যন নম্বৰ 14 প্ৰথম অসমীয়া কথাছবি কি আছিলে জয়মতী আছিলে সেইখিনি আমাৰ বুজাবলগীয়া একো নাই আমি ডাইৰেক্ট পাৰিম নিম্নলিখিত নদীসমূহৰ বৰাক উপত্যকাত অৱস্থিত ইয়াতে আচলতে ডাইৰেক্ট দিয়া নাই কুঁহিয়াৰীখন হয় শুদ্ধ উত্তৰ ই বৰাকৰ এটা মানে ব্ৰাঞ্চ হয় আৰু ই বাংলাদেশলৈ সোমাই গৈছেগৈ কুৱেশ্যন নম্বৰ 16 সুধিছে পেৰুৰ ৰাজধানী কি হ'ব লিমা হ'ব এইখিনি আমি ৰাজ্য আৰু ৰাজধানীৰ নামসমূহ দেশ আৰু ৰাজধানীৰ নাম জনাটো অতিকে দৰকাৰী নেশ্যনেল ষ্টক এক্সচেঞ্জটি ক'ত আছে সুধিছে মুম্বাই হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ 18 কি হ'ব এটা কম্পিউটাৰৰ পৰা আন এটা কম্পিউটাৰৰ ফাইলসমূহ স্থানান্তৰ কৰিব লাগে ইয়াৰ বাবে আমি USB ফ্লাছ ড্ৰাইভ ব্যৱহাৰ কৰোঁ কুৱেশ্যন নম্বৰ 19 কি সুধিছে উত্তৰ ভাৰতৰ সিন্ধু গংগাৰ সমতল ভূমিক দক্ষিণ ভাৰতৰ স্থিত দক্ষিণাত মালভূমিৰ পৰা পৃথক কৰা এইটো আমি বিন্ধ্যা পৰ্বতমালা বুলি সকলোৱে জানোৱেই শুদ্ধ উত্তৰ হ'ব বিন্ধ্যা পৰ্বতমালা মেপখন চালেও গম পোৱা যায় আৰু অলিম্পিকৰ পতাকা যদি দেখিছোঁ সকলোৱে গম পাম কোনটো ৰং অলিম্পিকৰ পতাকাত নাই বেঙুনীয়া ৰংটো নাই তাৰপাছত আমাৰ কুৱেশ্যন নম্বৰ 21 অসমৰ একমাত্ৰ ৰামচাৰ ক্ষেত্ৰ দীপৰ বিল হ'ব দীপৰ বিলখন আমি একমাত্ৰ ৰামচাৰ ক্ষেত্ৰ আছে আৰু নেক্সট কুৱেশ্যন নম্বৰ 22 সুধিছে যে কি সুধিছে বেটি বচাও বেটি পঢ়াও আঁচনিটো কাৰ লগত সংযুক্ত এইটো গ্ৰামোন্নয়ন মন্ত্ৰালয়ৰ লগত সংযুক্ত হৈ আছে
Question number 23 কি আছে চাও অসম চিকিৎসা মহাবিদ্যালয় অসম চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড়ত আছে Question number 24 কি কৈছে চাও ভাৰতৰ সরকারে উদ্যোগত লোৱা মিশন ইন্দ্ৰধনুষ কি কাৰ্য লগত গুগল মাৰিলে সবে পাব এটো হোমৱৰ্ক হিচাপে দিছো কমেন্টত একেবাৰে কমেন্ট নাহে মোৰ গৰিকে কমেন্ট কৰিবৰ কাৰণে দিছো Question number 25 নৃত্যশিল্পী সংলগ্ন স্থানীয় ৰাজ্যৰ সম্পৰ্কীয় নিম্নলিখিত কোনটো যুগ্ম শুদ্ধ নহয় ইয়াৰে মোহিনী নৃত্যম কেৰেলাৰ শুদ্ধ হয় সত্ৰীয়া অসমৰ হয় সকলোৱে জানো উৰিষ্যা উৰিষ্যাৰ হয় তো আমাৰ ভুল উত্তৰ হ'ব মানে অপশ্যন এ যক্ষগান তামিলনাডুৰ নহয় ই আচলতে কৰ্ণাটকৰ হয় কৰ্ণাটক আজি এই প্ৰচেষ্টাই কৰিলোঁ নেক্সট ভিডিঅ'ত